Hello guys, কি খবৰ আপোনালোকৰ আহা গৈছ সকলোৰে ভাল তো আপোনালোকৰ পুনৰবাৰ স্বাগতম জনাইছো আমাৰ অন্য এটি ভিডিঅলে মানে আজি ব্লগ ভিডিঅ বুলি কোৱা নাই কাৰণ আজি ভিডিঅটো মানে ব্লগ নহয় এটা আনবক্সিং ভিডিঅ হবলৈ গৈছে মানে হেণ্ডগ্ৰিপ এটা আনিছো ভাবিলো আপোনালোককো দেখাম এটো আজি ফাইনালি আহি পালেহি মানে 15 তাৰিখে অৰ্ডাৰ দিছিলো আৰু আজি হৈছে 20 তাৰিখ মানে 5 দিনতে আহি গ'ল আৰু না হুনকালে তো মিছৰ পৰা লৈছো বাৰু তো মিছত মই ভালে পাইছোঁ মানে ভাল ভাল আহিছে মানে ভালেই আহিছে কোৱালিটি ভাল আহে তো বহুতে বেয়া বুলি কয় কিন্তু ভালে বস্তু আহিছে তো আগৰটো ভাল এইটো চাই লওক কেনেকুৱা নো কি আৰু হেণ্ডগ্ৰিপাৰ মানে এই আপোনাৰ মিটাৰ এটা আছে তাত তো একদম ধুনীয়াকৈ আপোনালোকক দেখুৱাম মানে মিটাৰ থকা মানে মই এডাল আনিছোঁ তো বলক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু এইটো আছে বস্তুটো এফালে দেখিছে এইটো মাধুর্য ভরদ্বাজ দেখিছে নাম আর এফালে এইটো কোম্পানিটো হৈছে এডনিক্সৰ এডনিক্সৰ হেণ্ডগ্ৰিপ আর এইটো প্রাইস হৈছে 229 টাকা 230 টাকা আর 229 টাকা ললে মিছৰ পৰা একদম ধুনিয়াকে এইটো এটা আনিছো আর আজি পালেহি তো এতিয়া এইটো আনবক্সিং কৰা সময় আছে আর মই এহা বিখ্যাত কেছিখন আছে এফালে বল আনবক্সিং কৰো আর চাও খুলিয়ে দিলো কি কি পাও চাও তো 230 টকীয়া হেণ্ডগ্ৰিপাৰ আনিছো আৰু চাও কেনেকুৱা ওলাই বস্তুটো প্ৰডাক্টটো কেনেকুৱা হয় এইফালে দেখিছে এবাৰ চাও এডনিক্সৰ এইটো দেখিছে ব্ৰেণ্ডিং এডনিক্স আৰু এফালে এটা ব্ৰেণ্ডিং আছে এডনিক্স এতিয়া আহকচোন খোলো কি আছেনো ইয়াত ফেকৌ অঁ জন্মকুষ্টি মেনুৱেল একো নাই ইয়াত খালি একদম ডাব্বা এইটো খালি আৰু এইবিলাকক ফেকৌ এইটোৱে হৈছে এইটো বস্তুটো বা পেকেটিংটো ভালে দিছে ধুনীয়া লাগিছে ফালি দিওঁ বহুত টান পেকেটিং এইটো একদম মানে লাগি আছে পূৰা তো ইয়াত মানে ৱেটটো 5 to 60 কেজি আছে এই দেখিছে 5 to 60 কেজি কিন্তু পেলাও সব এইবিলাক এইটোৱে হৈছে সেই মালটো চাওক হেণ্ডগ্ৰিপাৰ আৰু এইটো নৰ্মেল হেণ্ডগ্ৰিপাৰ নিচিনা নহয় কাৰণ আপোনালোকে এইটো দেখিছে এইটো হৈছে এটা মিটাৰ এইটো ইয়াত মানে এইটো পাম্প কৰি থাকোঁতে এইটো ৰিষ্টৰ কাৰণে হয় এইটো ফৰআৰ্মছৰ কাৰণে এইটো আনিছোঁ মানে এইটো কৰিলে ধৰক এইটো অলপ ফুলেতো এইটো মানে নৰ্মেলবিলাকত এই মিটাৰটো নাথাকে এই বস্তুটো মানে আপুনি যিমানবাৰ কৰে এইটো ইয়াত মানে মিটাৰটো ওলাই থাকে যেনে 1, 2, 3, 4, 5, 6, 7, 8 বাৰ কৰিলোঁ এফালে দেখিছে এইটো 8 ওলাই গ'ল এই 2টো নহয় এইফালে এইটো 8টো দেখিছে এই 8টো ওলাই গ'ল এইটোৱে হৈছে প্ৰডাক্টটো সৰু সুৰা এইটো আনিলোঁ আৰু মানে লাগিছিলে তো ইয়াত এইটো দেখিছে 5 to 60 কেজি লিখা আছে তো বলকচোন এতিয়া 60 কেজি এইটো কৰোঁ এইটো এতিয়া 60 কেজি কৰি চাওঁ এফালে এফালে আপুনি এই স্প্ৰিংডাল চাব যদি এইফালে কৰি থাকোঁ এইডাল একেবাৰে 5 কেজিৰ হৈ যাব এইডাল লিখিছে এইডাল একদম নৰ্মেল লাগি আছে 5 কেজিৰ আৰু এইটো মই যদি বহাই দিওঁ এই স্প্ৰিংডাল ইয়ালৈ আহি যাব দেখিব এই স্প্ৰিংডাল ইয়াত আহি যাব চাই থাকক ধুনীয়াকৈ আৰু এইডাল মানে বাঢ়ি বাঢ়ি গৈ আছে হাৰ্ড হ'ব অলপ চাব ইয়াত আহি যাব স্প্ৰিংডাল মুভ হৈ আছে দেখিছে আপোনালোকে ইয়াৰ পৰা ইয়াত পাই গ'ল এতিয়া একদম মজা মাল একদম মজা 60 কেজিটো মাৰিব নোৱাৰোঁ বাৰু এতিয়া 40 মান হ'ল ফুল কৰি দিওঁ মাৰিব পাৰোঁ নাই চাওঁ দেখিছে স্প্ৰিংডাল ইয়াৰ পৰা ইয়াত পাই গ'ল এইটো 60 কেজি হ'ল বা গেছ বহুত টান লাগিছে কাৰণ 60 কেজি ধামালি নহয় এটা এটা ইমানটো যাব আৰু 5টা 5টা গ'ল আৰু ইমান মানে 60 কেজি প্ৰথমতে মৰাটো মানে ইম্পচিবল টান লাগে মানে ইমান ৰিষ্টত ইমান এটা পাৱাৰ নাই না সেইটো কাৰণে আৰু তাই ভাল লাগিছে মানে প্লাছ মিটাৰটো মানে নিজে কেইবাৰ মাৰিলোঁ মানে সেইটো গণ্টি কৰিব
প্ৰয়োজন নাই, ইয়াতে মিটাৰত দেখি থাকিব। আৰু মানে এই যি ৰাবাৰডাল মানে ধৰা সুবিধাটো আছে না, বহুত ধুনীয়া, মানে একদম ধুনীয়া এইটো বস্তুটো, একদম ধুনীয়া। আৰু এইফালে পুৰা 5 to 60 kg কৰিব পাৰি, মানে এইটো একজেক্টলি 30-35 মান আছে আৰু, তাতকে বেছি নহ'ব। 60 kg নাথাকে বাৰু এইডাল স্প্ৰিঙত, 60 kg অসম্ভৱ। ৰাবাৰৰ মানে এই ধৰা মানে হেণ্ডেলিংটো মানে বহুত ধুনীয়া দিছে, একদম মজা, ভাল লাগিছে এইটো আনি। তো এতিয়া রিসেট কৰি থম আৰু। এইটো আছিলে প্ৰডাক্টটো, একদম ধুনীয়াকৈ আনবক্সিং কৰি দেখালোঁ। তো গাইজ, এইটো লিখা আছে, এয়া দেখিছে রিসেট এণ্ড ডাইৰেকশ্যন, মানে রিসেট কৰি পেলাই এইটো ডাইৰেকশ্যনটো দেখাই দিছে, এইটো রিসেট এণ্ড ডাইৰেকশ্যনৰ অপশ্যন। মানে এইটো যদি আপুনি যেবাৰ মাৰিলে এইটো তাতটো কাউণ্ট ওলাই থাকিব, যদি আপুনি জিৰ' কৰিব বিচাৰে এইটো লাহে লাহে এনেকৈ ঘূৰাব লাগিব, এইটো যদি এনেকৈ ঘূৰাই থাকে তেন্তে এইটো জিৰ' জিৰ' হৈ যাব। তাহলে মই জিৰ' কৰিলোঁ, এইটো দেখিছে এইটো জিৰ' হৈ আছে, দুইফালে জিৰ' জিৰ' কৰি দিলোঁ। আৰু এতিয়া অকণমান কৰোঁ বলকচোন, এতিয়া 40 kg লগাই ৰাখিছোঁ ইয়াত, মানে এইটো হিচাপত 40 kg। এইটো দেখিছোঁ অলপ অলপ পাম্প হয় আৰু, এইটো কিমান কি হয় নাজানো, কিন্তু আনিছোঁ আৰু কৰিছোঁ। তো এইফালে মই কৰিলোঁ, তো মই 10 বাৰ কৰিলোঁ এইফালে, তো এইফালে 10 বাৰ কৰোঁ। এইটো সকলোৱে ল'ব পাৰে, মানে ভাল, 230 rupees এইটো মিটাৰ থকা ভাল এটা মানে হেণ্ড গ্ৰিপাৰ পালোঁ, মানে ভাল এইটো বস্তুটো আনিলে ফ'ৰ আৰ্মছৰ কাৰণে। ল'ব পাৰে আপোনালোকেও, কাৰণ বিগিনাৰ্ছবিলাকৰ কাৰণে এইটো ভাল, কাৰণ 5 kg to 60 kg ইয়াত থকা মতে, মানে 5 kg পৰা 60 kg মানলৈকে যদি মাৰিব পাৰে ইয়াত, অৰিজিনেলি পাঞ্জা চাঞ্জা খেলিবৰ কাৰণে এইটো বহুত হেল্পফুল হয়, ল'ব পাৰে আপোনালোকেও। তো আজিৰ ভিডিঅ'টো ইমানেই আছিলে, তো আজিলৈ বাই বাই, নেক্সট লগ পাম নেক্সট ভিডিঅ'ত। আজি ব্লগ নহয়, এইটো সৰু এটা এনেই ভিডিঅ' এটা বনালোঁ আৰু। তো ইমানেই আজিলৈ।